নমস্কাৰ বন্ধুসকল, আসাম কেৰেলাই আপোনালোকক স্বাগতম জনাইছোঁ। আপোনালোকে নিশ্চয় জানে যে লেবাৰ ডিপাৰ্টমেণ্টত পোষ্ট ওলাইছিল আৰু যাৰ অনলাইন এপ্লিকেশ্যন এতিয়া চলি আছে আৰু আৰম্ভ হৈ গৈছে অনলাইন এপ্লিকেশ্যন প্ৰচেছটো। চ' আজি আমি এই ভিডিঅ'টোত আলোচনা কৰিম আপুনি লেবাৰ ডিপাৰ্টমেণ্টৰ অনলাইন এপ্লিকেশ্যনখন কেনেদৰে ফিল আপ কৰিব পাৰে। ষ্টেপ বাই ষ্টেপ প্ৰচেছ আপোনালোকক দেখুৱাই দিম আৰু এখন লাইভ ফৰ্ম এখন ফিল আপ কৰি দেখুৱাই দিম। চ' ভিডিঅ'টো লাইক কৰক, শ্বেয়াৰ কৰক নিজৰ বন্ধুবৰ্গৰ লগত, আৰু যদি আপুনি আমাৰ চেনেলৰ নিউ ভিউৱাৰ্ছ হয় তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। চ' ফ্ৰেণ্ডছ, লেটছ ষ্টাৰ্ট। চ' বন্ধুসকল, আমি আহিছোঁ অফিচিয়েল ৱেবছাইট আমাৰ jobinassam.in ত। চ' ইয়াতে দেখা হৈছে আমি গোটেইখিনি ডিটেইলছ দি দিছোঁ। ইয়াতে আমি ষ্টেপ বাই ষ্টেপ প্ৰচেছ আপোনালোকক দেখুৱাই দিছোঁ কেনেদৰে আপুনি এপ্লাই কৰিব পাৰে। চ' এই পেজৰ লিংকটো মই ডেছক্ৰিপশ্যনত দি দিম। চ' আপুনি এই পেজত আহি অনলাইন এপ্লিকেশ্যনখন কৰিব পাৰে। চ' ইয়াতে আমি ষ্টেপ বাই ষ্টেপ প্ৰচেছ দেখুৱাই দিছোঁ। চ' ইয়াতে দেখা হৈছে অনলাইন এপ্লাই। চ' ইয়াতে মই ক্লিক কৰিছোঁ আৰু ইয়াতে ক্লিক কৰাৰ পিছত এইটো ষ্টেট লেভেল পুলিচ ৰিক্ৰুটমেণ্ট বৰ্ড আছামত আহি যাব। আৰু ইয়াতে দেখা হৈছে প্ৰথমটোৱে পষ্ট আছে, প্ৰথমটো যিটো শ্লেছ হৈ আছে নিউ বুলি, ইয়াতে ক্লিক হিয়াৰটো এপ্লাই কৰি দিব, ক্লিক কৰি দিব। ইয়াতে ক্লিক কৰাৰ পিছত আপুনি নতুন এটা পেজত আহি যাব য'ত আপুনি ফৰ্মখন ফিল আপ কৰিব পাৰে। চ' ইয়াতে লেখা আছে যে আপুনি 2017ত যিখন এডভাৰটাইজমেণ্ট আহিছিল তাতে আপুনি এপ্লাই কৰিছিল নেকি। চ' মই ইয়াতে ন' চিলেক্ট কৰিছোঁ। যদি আপুনি কৰিছিল তেতিয়া য়েছ চিলেক্ট কৰিব পাৰে। তাৰপিছত ইয়াতে চিটিজেনশ্বিপটো প্ৰচিড কৰি দিছোঁ, পাৰ্মানেণ্ট ৰেচিডেঞ্চ আছাম। তাৰপিছত আপুনি ক্লিক হিয়াৰটো প্ৰচিড কৰি দিব। তাৰপিছত ইয়াতে আপুনি নিজৰ হায়েষ্ট কোৱালিফিকেশ্যন গ্ৰেজুৱেটে দিয়া আছে, গ্ৰেজুৱেট চিলেক্ট কৰিব, জেণ্ডাৰ চিলেক্ট কৰিব। তাৰপিছত আপুনি কম্পিউটাৰ প্ৰফিচিয়েঞ্চি আছেনে নাই এইটো চিলেক্ট কৰিব, য়েছ। চ' মই য়েছ চিলেক্ট কৰিছোঁ আৰু মোৰ কোনো ITI নাই, মই যিজন ভলেণ্টিয়াৰৰ কৰি আছোঁ তেওঁৰ কোনো ITI নাই। চ' মই এইটো নকৰি দিছোঁ আৰু ইয়াতে আপোনাৰ মোবাইল নম্বৰটো দি দিব। চ' মোবাইল নম্বৰটো দিয়াৰ পিছত ইয়াতে আপুনি কেটেগৰী চিলেক্ট কৰিব আৰু OBC MOBC অনলি জেনেৰেলসকলৰ কাৰণে EWSটো খোলা থাকিব, বাকীসকলৰ কাৰণে নাথাকে। চ' মই ইয়াতে তাৰপিছত এমপ্লয়মেণ্ট এক্সচেঞ্জ নম্বৰটো লিখি দিছোঁ। তাৰপিছত ইয়াতে আপুনি কেপচাটো লিখি দিব, 6+9 15 মই লিখি দিছোঁ আৰু ইয়াতে প্ৰচিড কৰি দিছোঁ। প্ৰচিড কৰাৰ পিছত আপোনাৰ মোবাইলত OTP আহিব আৰু সেই OTPটো আপুনি ইয়াতে টাইপ কৰিব লাগিব। চ' মই OTPৰ কাৰণে ৰৈ আছোঁ। চ' মোৰ OTPটো আহি গৈছে। চ' OTPটো টাইপ কৰি আপুনি ইয়াতে ছাবমিটত ক্লিক কৰিব আৰু আপোনাৰ মোবাইল নম্বৰটো ভেৰিফাই কৰি তেওঁলোকে আপোনাৰ এপ্লিকেশ্যন ফৰ্মত লৈ যাব। চ' লোডিং হৈ আছে এইখন এপ্লিকেশ্যন ফৰ্ম, য'ত আপুনি প্ৰথমতে প্ৰিফাৰেঞ্চ চিলেক্ট কৰিব লাগিব। আপুনি গ্ৰেজুৱেট যদি হয় আৰু কম্পিউটাৰ যদি থাকে আপোনাৰ, তেতিয়াহ'লে আপুনি 3টা পষ্টৰ কাৰণে এলিজিবল হ'ব। চ' মই প্ৰথমতে এইখিনি প্ৰিফাৰেঞ্চটো দি দিছোঁ, জুনিয়ৰ এছিষ্টেণ্ট হেডকোৱাৰ্টাৰ, ডিষ্ট্ৰিক্ট লেভেল আৰু কম্পিউটাৰ। চ' মই প্ৰিফাৰেঞ্চখিনি দি দিছোঁ। প্ৰিফাৰেঞ্চখিনি দিয়াৰ পিছত আপুনি গো নেক্সটত ক্লিক কৰিব আৰু তাৰপিছত আপোনাৰ পাৰ্চনেল ডিটেইলছ। চ' পাৰ্চনেল ডিটেইলছখিনি ভৰি দিব। চ' ইয়াতে মই আৰু একবাৰ কওঁ যে আপোনাৰ নাম ঠিকনা যিখিনি আছে গোটেইখিনি ডিটেইলছখিনি আপুনি ভালদৰে চেক কৰি লিখিব আৰু লিখাৰ পিছত লাগে আৰু এবাৰ চেক কৰিব আৰু তাৰপিছতহে আপুনি ছাবমিট কৰিব, কাৰণ এবাৰ ভুল হৈ গ'লে সেইটো ভুলেই হৈ থাকিব। আপোনাৰ ডকুমেণ্ট ভেৰিফিকেশ্যনৰ সময়ত সেইটো আপোনাৰ ভেজাল হ'ব পাৰে। চ' মই ইয়াতে ডেট অফ বাৰ্থ দিছোঁ। চ' তাৰপিছত ইয়াতে ৰিলিজনটো চিলেক্ট কৰিব। তাৰপিছত ইয়াতে ফিজিকেলি হেণ্ডিকেপ হয়নে নহয়। তাৰপিছত ইয়াতে মই অল্টাৰনেট মোবাইল নম্বৰটো দি দিছোঁ, যিহেতু আছেই, নিদিলেও হ'ব, ইফ এনি দিয়া আছে, আৰু ইমেইল এড্ৰেছটো দি দিছোঁ। তাৰপিছত ইয়াতে পাৰ্মানেণ্ট এড্ৰেছটো লিখক আৰু লিখি আপুনি ইয়াতে কৰেছপণ্ডেঞ্চ এড্ৰেছটো আপুনি কৰিব নালাগে, এইটো আপুনি জাষ্ট টিক মাৰ্কটো দি দিলেই হ'ল, এইটো অট'মেটিক হৈ যাব। চ' মই গোটেইখিনি ডিটেইলছ ইয়াতে দি আছোঁ এটা এটাকৈ। তাৰপিছত এই টিক মাৰ্ক দিয়াৰ লগে লগে এইফালে দেখা হৈছে কৰেছপণ্ডেণ্ট এড্ৰেছখিনি আহি গৈছে। চ' আমাৰ লাষ্ট ষ্টেপ নহয়, 3 নম্বৰ ষ্টেপ আমাৰ ডকুমেণ্ট আপলোড কৰা। চ' ইয়াতে দেখা হৈছে ডকুমেণ্টৰ চাইজবিলাক দিয়া আছে। যদি আপুনি চাইজ মিলাব পৰা নাই, ইয়াতে আই বটনত ক্লিক কৰি আপুনি ভিডিঅ' চাব পাৰে এটা, য'ত আপুনি আপোনাৰ ডকুমেণ্টছখিনি নিজৰ মতে চাইজত মিলাব পাৰে। ইয়াতে যিটো চাইজ দিয়া আছে সেইমতে মিলাব পাৰে। তাতে আমি কোনো এপ ব্যৱহাৰ কৰিব নালাগে, আপুনি অনলাইনৰ জৰিয়তে দিব পাৰে। চ' এইটো ছাবমিট কৰাৰ পিছত এইটো আপোনাৰ প্ৰিভিউ কৰিবলৈ আহিছে। যদি আপোনাৰ গোটেইখিনি ঠিকে আছে আপুনি ফাইনেল ছাবমিট কৰি দিব আৰু ফাইনেল ছাবমিট কৰাৰ পিছত আপুনি এইখন এপ্লিকেশ্যন ফৰ্মখন দেখা পাব, যিখন আপুনি ডাউনলোড কৰি প্ৰিণ্ট আউট কৰি থৈ দিব, যাতে আপুনি ভৱিষ্যতে দৰকাৰ হ'লে আপুনি ব্যৱহাৰ কৰিব পাৰে। চ' মই প্ৰিণ্ট নকৰোঁ এতিয়া। চ'
সো এনেকৈ আপুনি নিজৰ ফৰ্মখন নিজে ফিল আপ কৰিব পাৰে আৰু যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক কৰক নিজৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰক যাতে তেওঁলোকেও কৰিব পাৰে আৰু এইটো ফৰ্ম আপুনি মোবাইলৰ জৰিয়তে এপ্লাই কৰিব ফিল আপ কৰিব পাৰিব সো ফটো আপুনি ওলাই যাব নালাগে যদি আপোনাৰ লেপটপ নাই আপুনি মোবাইলৰ জৰিয়তে কৰিব পাৰে য'ত আপুনি চাই আছে আৰু এনেকুৱা নিউজবিলাক পাই থকাৰ কাৰণে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰক সো ফ্ৰেণ্ডছ থ্যাংকস ফৰ ৱাচিং